রকিবুলৰ বিৰুদ্ধে সামগুৰিবাসীৰ গৰ্জন ধাৰাসাৰ বৰষুণকো নেওচি হাতে হাতে ছাতি লৈ ওলাই আহিল প্ৰতিবাদকাৰী ৰাইজ সমষ্টি পুনৰ নিৰ্ধাৰণে আউল লগালে পথৰ উন্নয়নত জৰাজীৰ্ণ এই পথটো পূৰ্বে আছিল ৰকিবুল হুছেইনৰ সামগুৰি সমষ্টিৰ অধীনত কিন্তু সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত জিতু গোস্বামীৰ বৰহমপুৰ সমষ্টিত অন্তৰ্ভুক্ত হ'ল পথছোৱা সম্প্ৰতি পথছোৱাৰ উন্নয়নৰ বাবে বিধায়ক জিতু গোস্বামীয়ে প্ৰতিশ্ৰুতি দিয়াত আৰম্ভ হৈছে প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ ৰাজনীতি পথছোৱাৰ মেৰামতিত ৰকিবুলৰ নিৰ্দেশত একাংশ কংগ্ৰেছে বাধা প্ৰদান কৰাৰ অভিযোগ স্থানীয় লোকৰ যাৰ বাবে সেমেকা বতৰতো প্ৰতিবাদে গৰম কৰিলে সামগুৰিৰ উদমাৰি না আমি প্ৰতিবাদ কৰিছোঁ এই কাৰণে যে আজি আমাৰ বিশেষকৈ এই অঞ্চলত আমাৰ প্ৰাক্তন বিধায়ক যিজন আছিলে ৰকিবুল হুছেইন তেখেতে ইয়াত কমচে কম 20-25 বছৰ এই অঞ্চলত বিধায়কো আছিলে মন্ত্ৰীও আছিলে কিন্তু তেখেতে যিখিনি উন্নয়নমূলক কামবিলাক ইয়াত কৰিব লাগিছিলে সেইখিনি নকৰিলে বিশেষকৈ আমাৰ এই ৰাস্তা পদূলি আজি চাওক আজি বাজিয়া গাঁও কামিমাৰী মোৱামাৰী আদিকে ধৰি যিখিনি ৰাস্তাবিলাক যিমান সুন্দৰকৈ বনাই থৈছে আমাৰ ইয়াত কিন্তু একেবাৰে মানে মাহিয়া নিচিনা এই ৰাস্তা পদূলি আমাৰ ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীসকলে যেনে যিটো অৱস্থাত স্কুললৈ যায় আমাৰ ৰোগী নিবলৈ ইয়াত অসুবিধা কিমান অৱস্থা মানে বেয়া গতিকে এনেধৰণত আমি মানে অতিশয্য হৈছোঁ ইয়াত দীৰ্ঘদিনে সামগুৰি সমষ্টিৰ বিধায়ক হৈ থকাৰ পাছতো ৰকিবুল হুছেইনে মেৰামতি নকৰিলে জৰাজীৰ্ণ পথছোৱা ইয়াৰ মাজতে পথছোৱাৰ উন্নয়নত হেঙাৰ হোৱাত দুগুণে চৰিছে উদমাৰিবাসীৰ ক্ষোভ প্ৰাক্তন বিধায়ক আৰু বৰ্তমানৰ সাংসদজনে ভৱিষ্যতে এনে কাৰ্যৰ পৰা বিৰত নাথাকিলে বৃহৎ আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ব বুলিও সকীয়াই দিলে প্ৰতিবাদকাৰীয়ে পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট